খেলখন আৰম্ভ হ'ব 7 বজাত আৰু আমাৰ দুখন গেটৰ বাহিৰে বাকী সকলো গেট আবেলি 4টা বজাত মুকলি কৰি দিয়া হ'ব। অৰ্থাৎ 3 ঘণ্টা আগত আমি গোটেইকেইখন গেট খুলিম। খুটা দুখন গেট আমি 3 বজাত খুলিম, অৰ্থাৎ গেট নাম্বাৰ 5 আৰু গেট নাম্বাৰ 6 এই দুখন গেটত মেক্সিমাম ক্ৰাউড সোমাব লাগিব। প্ৰায় 18,000-20,000 ক্ৰাউড এই দুখন গেটেদি সোমাব লাগিব, যাতে তেওঁলোকে মোবাইল ফোনটো আৰু মানি বেগটোৰ বাহিৰে একো বেলেগ বস্তু লৈ নাহে। আমাৰ সেইকাৰণে কি কি আনিব পাৰিব বুলি কথা নাই, অকল 2টা বস্তুৱে পাৰ্মিট কৰা হৈছে। এটা হৈছে যে তেওঁলোকে নিজৰ মোবাইল ফোনটো লৈ আহিব পাৰিব, আৰু ছেকেণ্ড ইজ দেয়াৰ অ'ন মানি বেগ। আমি সকলোকে অনুৰোধ কৰিম যাতে খুব শান্তিপূৰ্ণভাৱে খেল উপভোগ কৰিব আহে আৰু তেওঁলোকে যাতে কোনো ধৰণৰ বিশৃংখলতা সৃষ্টি নকৰি অসমৰ নামকে সুনাম কৰি ৰাখি পেলাই, অসম ক্ৰিকেট সন্থাৰ সুনাম কৰি পেলাই যাতে এই খেলখন উপভোগ কৰে, যাতে ভৱিষ্যতে অসম ক্ৰিকেট সন্থাই ইয়াতে ভাল ভাল খেল যাতে আকৌ লৈ আনিব পৰা যায়, তাৰ ব্যৱস্থাটো যাতে সকলোৱে নিজৰ দায়িত্বখিনি মানি পেলাই যদি চলে তেতিয়াহ'লে নিশ্চয় আমাৰো অসুবিধা নহ'ব। ভৱিষ্যতে আকৌ BCCIক ৰিকুৱেষ্ট কৰি ইয়াতে আগন্তুক সময়ত ৱৰ্ল্ড কাপৰ খেলো আহি অহাৰ সুবিধা চান্স আছে, আৰু বিভিন্ন সময়ত আমি চেষ্টা কৰি আছোঁ ভাল ভাল খেল অনা। ইনক্লুডিং আমি এটা প্ৰচেছ আৰম্ভ কৰিছোঁ এই ষ্টেডিয়ামটোত টেষ্ট ক্ৰিকেটৰ ভেনু কৰিব পৰা যায় নেকি, তাৰ কাৰণেও প্ৰচেছ এটা চলি আছে। আমাৰ যিখন গেট নাম্বাৰ 1B আছে সেই গেটখনেৰেহে মাত্ৰ ইনভাইটিজৰ কাৰ পাছ থকা ইনভাইটিজসকল আহিব, আৰু এই কাৰ পাছ বুলি কোৱাৰ লগে লগে ভাবে যে কাৰ পাছ কোনে কোনে পাব। কাৰ পাছৰ ক্ষেত্ৰত 2টাই কথা বিবেচনা কৰা হৈছে, সেইটো হ'ল BCCIৰ যিখিনি গাইডলাইনছ আছে সেই গাইডলাইনছখিনি আৰু প্লাছ ছিকিউৰিটি পইণ্ট অফ ভিউ। তাৰ বাহিৰে এই ক্ষেত্ৰত আৰু বেলেগ কোনো কথা বিবেচনা কৰা হোৱা নাই। যে আচলতে এই খেলখন আমাৰ সকলোৱে আমি একেলগে পাতিবলগীয়া, আমি সকলোৱে আচলতে ইয়াতে হোষ্ট। আসাম ক্রিকেট এসোসিয়েশনে টেকনিক্যাল কামখিনি চাইছে, আমার পুলিশ প্রশাসন সকলে ক্রাউড ম্যানেজমেন্টের জড়িত আছে, কিন্তু এই গোটেখিনি কাম সম্ভব হব যেতিয়া আমার রাইজে সহাৰি দিব, সহযোগিতা করব।